জিন্টি চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ। আজি মই চকলেটৰ ৰেচিপি এটা দিম। খুব সাধাৰণ হিচাপে ঘৰতে বনাব পাৰিব আপোনালোকে। মই বাদাম ভাজি আছোঁ, দেখিছেনে আপোনালোকে? এয়া মই এক কাপ নহয়, আধা কাপ বাদাম লৈছোঁ। আন্দাজমতে ল'ব পাৰিব আপোনালোকে বস্তুখিনি। মই আন্দাজমতে লৈছোঁ। বাদাম লৈছোঁ, ভজা বাদাম, বাকলিখিনি এৰুৱাই পেলাই লৈছোঁ। এইখিনি মই পিচি ল'ম। এয়া পিচি ল'লোঁ, দেখিছে নহয় গুড়াখিনি? এনেকৈ পিচি ল'ব। এই বিস্কুট লৈছোঁ মই সকলো বস্তু অৱশ্যে আন্দাজমতে লৈছোঁ। তো টাইগাৰ বিস্কুট, চকলেট টাইগাৰ বিস্কুটটো, আৰু লগতে মেৰিগ'ল্ড বিস্কুট, ব্ৰিটানিয়া মেৰিগ'ল্ড বিস্কুট দিছোঁ। আপোনালোকে যিকোনো বিস্কুট ব্যৱহাৰ কৰিব পাৰে। চকলেট বেছি ভাল পোৱাখিনিয়ে চকলেট বিস্কুট ব্যৱহাৰ কৰিব পাৰে বেছিকৈ, আৰু নৰ্মেল খোৱাখিনিয়ে মেৰিগ'ল্ড বিস্কুট বা তেনেধৰণৰ বিস্কুট ব্যৱহাৰ কৰিব পাৰে। থিনাৰ বিস্কুটো ব্যৱহাৰ কৰিব পাৰে। এইখিনি ভালকৈ মই মিক্সিত গুড়া কৰি ল'ম। বেছিকৈ লাগিলে বেছিকৈ কৰিব পাৰে। খুব সহজভাৱে ঘৰতে বনাব পাৰে। সৰু ল'ৰা ছোৱালীবিলাকে খাই ভাল পায়। মিক্স কৰি ল'ব বাদাম আৰু বিস্কুটৰ গুড়াখিনি, সুন্দৰকৈ মিক্স কৰি ল'ব। আপোনালোকে ইয়াতে ইচ্ছা কৰিলে ইলাচি গুড়া অকণ দিব পাৰে। মই কিন্তু দিয়া নাই। কোকো পাউডাৰ 2 চামুচ দিছোঁ। আপোনালোকৰ ইচ্ছা অনুসৰি দিব পাৰে, নিদিবও পাৰে। মোৰ আছিলে কাৰণে মই কোকো পাউডাৰ 2 চামুচ দি লৈছোঁ। আৰু তাৰপিছত ধুনীয়াকৈ মিহলাই ল'ব। মই গুড়ি চেনি ব্যৱহাৰ কৰা নাই। ইচ্ছা কৰিলে আপোনালোকে অলপ গুড়ি চেনি দিব পাৰে। মই বিস্কুটৰ মিঠা আছে আৰু ইয়াতে মই মিল্ক মেড দিম, সেইকাৰণে গুড়ি চেনি কৰি দিয়া নাই। যিসকলে মিঠা অলপ বেছি খায় তেওঁলোকে দিব পাৰে। বা আপোনালোকে ডাৰ্ক কম্পাউণ্ড যিটো চকলেট আছে সেইটো গুড়া কৰি দিব পাৰে, মিহিকৈ কুটি পেলাই দিব পাৰে। মই দিয়া নাই বাৰু। কোকো পাউডাৰ আপোনালোকৰ নিজৰ ওপৰত কথা। কোকো পাউডাৰ দিবও পাৰে, নিদিবও পাৰে। যদি চব চকলেট বিস্কুট ব্যৱহাৰ কৰে তেতিয়া কোকো পাউডাৰ নিদিলেও হ'ব। খালি খুব সুন্দৰকৈ গোটেইখিনি ভালকৈ মিক্স কৰি ল'ব। নহ'লে মিক্স নহ'লে একফালে কোকো পাউডাৰ বেছি হ'ব, বিস্কুট ক'ৰবাত হ'ব নহ'ব, এনেকুৱা ভাল নালাগিব খাই, টেষ্ট নহ'ব। ভালকৈ মিক্স কৰাৰ ওপৰতে কথা। মই মিঠাই মেড দিছোঁ। মিঠাই মেড 2 চামুচ দিছোঁ মই। দি পেলাই আকৌ সুন্দৰকৈ মিক্স কৰি ল'ব। ডোটো মিক্স কৰাৰ ওপৰতে কথা। ভালকৈ মিক্স কৰি দিলে একদম সহজতে বনাব পাৰি। কেতিয়াবা মই কেক ডেক'ৰেশ্যন কৰিবৰ কাৰণেও এনেকুৱা ধৰণৰ চকলেট ব্যৱহাৰ কৰোঁ।
ঘৰতো ইহঁত দুটাই খাই ভাল পায়, ল'ৰা ছোৱালী দুটাই খাই ভাল পায়। ইয়াতে মই চকলেট চিৰাপ দিম এতিয়া। ডাৰ্ক কম্পাউণ্ডটো কুটি পেলাই মই গাখীৰ দি পেলাই মেল্ট কৰি লৈছোঁ। গাখীৰ দি পেলাই মই মেল্ট কৰি লৈছোঁ বাৰু। ইয়াত আপোনালোকে যিকোনো বাদাম ব্যৱহাৰ কৰিব পাৰে, কাজু কৰিব পাৰে বা আলমণ্ডটো ব্যৱহাৰ কৰিব পাৰে। মই চকলেট চিৰাপ দিছোঁ। ডাৰ্ক কম্পাউণ্ড চকলেটটো মিহিকৈ কুটি গাখীৰ দি পেলাই মই মেল্ট কৰি লৈছোঁ দৌৰটো সানিবৰ কাৰণে। আটা মঠা দি মঠি ল'ব আপোনালোকে খুব সুন্দৰকৈ। চিৰাপখিনি গোটেইখিনি ঢালি নিদিব, আন্দাজমতে অলপ অলপকৈ ঢালি পেলাই মঠিব যিমানটো পৰিমাণে লাগে। নাৰিকল লাডু নিচিনা গোল গোলকৈ কৰি ল'ব আপোনালোকে। দেখিছেনে আপোনালোকে? খুব সহজ উপায়েৰে আপোনালোকে চকলেট ঘৰতে বনাব পাৰে। ল'ৰা ছোৱালীয়ে খায়ো ভাল পাব। মই এনেকৈ বনাই কেক ডেক'ৰেশ্যনৰ কাৰণেও ব্যৱহাৰ কৰোঁ কেতিয়াবা চকলেট কেকক। মই এইবাৰ চকলেটখিনি মেল্ট কৰোঁতে একো ঢলা নাই,
কালি চকলেটখিনি মই গাখীৰ দি পেলাই মেল্ট কৰিছিলোঁ, কিন্তু আজি ডাৰ্ক কম্পাউণ্ডটো অকল ডাবল বইলাৰ মেথড মেল্ট কৰি লৈছিলোঁ। খাবলৈ খুব টেষ্টি হয়, ল'ৰা ছোৱালীয়ে খুব ভাল পায়। আমাৰ ইহঁত দুটাই খুব ভাল পায় খায়। আৰু কিনাৰত যে লাগি আছে চকলেটবিলাক, এইবিলাক আপোনালোকে নষ্ট হ'বলৈ নিদিব। আকৌ গাখীৰ বা ডাবল বইলাৰ মেথড আপোনালোকে চকলেট মেল্ট কৰি পেলাই কেকত ব্যৱহাৰ কৰিব পাৰিব। লাগি থকা এইখিনি, এইকেইটাত মই চকলেটত মই এইকেইটা চকলেট চিৰাপ নিদিয়াকৈ ৰাখিছিলোঁ কালি। এনেধৰণেও ভাল লাগে, একদম সহজ উপায় আপোনালোকে। ভিডিঅ'টো চাই কেনেকুৱা পায় আপোনালোকে জনাব। ভাল লাগিলে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো টিপি দিব, তেতিয়া মোৰ ন'টিফিকেশ্যনত আহি থাকিব মোৰ বাকী আহিবলগীয়া ভিডিঅ'খিনি। এই পৰি থকা এইখিনি চকলেটখিনি আপোনালোকে নষ্ট হ'বলৈ নিদিব। এইখিনি আকৌ মেল্ট কৰি আপোনালোকে গাখীৰৰ লগত মেল্ট কৰি এনেও হেৰি ডাবল বইলৰ মেথড বইল কৰি মেল্ট কৰি পেলাই আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। দেখিছে কি ধুনীয়া আহিছে চকলেটকেইটা, খাবলৈ বহুত টেষ্টি হৈছে। আমাৰ ইহঁতকেইটাই কৈছে বহুত টেষ্টি হৈছে। মই বনোৱাৰ পৰা আছিলে 5টামান খালে ইহঁতে দুটাই। কি ধুনীয়া হৈছে, খাবলৈ টেষ্টি হৈছে মাজনী। দেখিছে